ছাত্ৰ ছাত্ৰীসকল এতিয়া আমি কামৰূপ মেট্ৰ' ডিষ্ট্ৰিক্ট প্ৰিফাইনেল এচেছমেণ্ট এক্সাম ব'ৰ্ডৰ জেনেৰেল ছাইন্সৰ এম চিকিউ বিছটা চলিউচন কৰিম চাবা ইয়াত কি দিছে এক নম্বৰটোত চাৰিটা বিকল্পৰ পৰা শুদ্ধ তৰটো বাছি উলিওৱা ওৱান নম্বৰটো দিছে ওৱানত ওৱানত যেতিয়া ফেৰাছ ছালফেট তীব্ৰভাৱে টপটোৱা হয় তলৰ কোনটো যৌগ উৎপন্ন নহয় নহয় বুলি কৈছে চাবা ফেৰাচ ছালফেটক যেতিয়া তাপ দিয়া হয় এফ ই টু অ' থ্ৰী প্লাছ এছঅ' টু প্লাছ এছ অ' থ্ৰী উৎপন্ন হয় চাবা কুৱেশ্যনটোত আমাক দিছে যেতিয়া ফেৰাচালফে তীব্ৰভাৱে তপটোৱা হয় তলৰ কোনটো যোগো উৎপন্ন নহয় এ টু অ' থ্ৰী উৎপন্ন হয় এছ অ' থ্ৰী উৎপন্ন হয় এছঅ' টু উৎপন্ন হয় তেন্তে অপশ্যন কোনটো হ'ব কাৰেক্ট কোনটো উৎপন্ন নহয় এছ অ' ফ'ৰ অপশ্যন বি কাৰেক্ট কুৱেশ্যন নম্বৰ টু দিছে চাবা ব্ৰাইনৰ বিদ্যুৎ বিশ্লেষণত এনৰ্ড উৎপন্ন হোৱা গেছবিধৰ নাম অপশ্যন এ ক্লৰিন গেছ অপশ্যন বি অক্সিজেন গেছ অপশ্যন চি হাইড্ৰজেন গেছ অপশ্যন ডি নাইট্ৰজেন গেছ ইয়াৰ শুদ্ধটো হ'ব অপশ্যন এ অথবা প্ৰশ্নৰ এটা দিয়া আছে দৃষ্টিশক্তিহীন ছাত্ৰ এজনে তলত কোনটোক এচিড খাৰক হিচাপে ব্যৱহাৰ কৰিব পাৰে অপশ্যন এ দিয়া আছে লিটমাছ অপশ্যন বি দিয়া আছে হালধি অপশ্যন চি দি আছে ভেনিলা আঁতৰ অপশ্যন ডি দি আছে পিটুনিয়াৰ পাহি ইয়াৰ শুদ্ধটোৰটো হ'ব অপশ্যন চি কুৱেশ্যন নম্বৰ থ্ৰি চাবা তলত দিয়া কোনবিধ ধাত ঠাণ্ডা অথবা গৰম পানীৰ লগত বিক্ৰিয়া নকৰে ইয়াৰ শুদ্ধটোৰটো হ'ব ছডিয়াম অপশ্যন এ দিছে ছ'ডিয়াম অপশ্যন বি দিছে চি এ কেলচিয়াম অপশ্যন বি দিছে হ'ল কি আইৰণ চি দিছে আইৰন আৰু অপশ্যন ডি দিছে হ'ল মেগনেছিয়াম ইয়াৰ হ'ব এফ ই অপশ্যন চি আইৰ কুৱেশ্যন নম্বৰ ফ'ৰ দিছে ছালফাইড আকৰৰ পৰা ধাতু নিষ্কাশন কৰোতে ধাতব অক্সাইডলৈ পৰিৱৰ্তন কৰা হয় কাৰণ অপশ্যন এ ধাতৱ অক্সাইডৰ অক্সাইডৰ কাৰ্বন বিজাৰণ কৰিবলৈ অপশ্যন বি দিছে ধাতৱ অক্সাইডৰ কাৰ্বন জাৰণ কৰিবলৈ অপশ্যন চি দিছে সক্ৰিয়তাৰ ধাত উচ্চ সক্ৰিয়তা ধাতুৰ নিষ্কাশন অপশ্যন ডি দিছে ধাতৱ বক্সাইডৰ পৰা ধাতু নিষ্কাশনত সহজ হ'বলৈ ইয়াৰ শুদ্ধটো হ'ব অপশ্যন ডি ধাত ধাতৱ অক্সাইডৰ পৰা ধাতু নিষ্কাশনত সহজ কুৱেশ্যন নম্বৰ ফাইভত দিছে প্ৰপেনৰ অনু সহযোগী বান্ধনীৰ সংখ্যা হ'ল অপশ্যন চি কাৰেক্ট অপ দহটা কুৱেশ্যন নম্বৰ ছিক্সত দিছে ৰন্ধনৰ সময়ত ব্যৱহৃত বৰ্তনৰ তলফালে কলা পৰে কিয়নো অপশ্যন এ খাদ্য ভালদৰে নিসিজিলে হ'বই নোৱাৰে এই নহয় ইন্ধন সম্পূৰ্ণৰূপে দখন নহয় অপশ্যন চি দিছে ইন্ধনটো সিক্ত অপশ্যন ডি দিছে ইন্ধনটো সম্পূৰ্ণৰকৈ সম্পূৰ্ণকৈ দখন হয় অপশ্যন বি কাৰেক্ট হ'ব ইন্ধনটো সম্পূৰ্ণৰূপে দখন নহয় কুৱেশ্যন নম্বৰ ছেভেন দিছে তলৰ কোনটো ধাতুকল্প নহয় ধাতুকল্প আৰ্চেনিক হয় টেলৰিয়াম হয় এণ্টিমিনিঅ হয় এলুমিনিয়াম নহয় কুৱেশ্যন নম্বৰ এইটত দিছে চৰ্বিৰ অণুৰ ইমালচিফিকেশ্যন সংগঠিত কৰে অপশ্যন এ ট্ৰিপছিন অপশ্যন বি পেপচিন অপশ্যন চি পিত্তলৱন অপশ্যন ডি এমাইলেজ অপশ্যন চি কাৰেক্ট পিত্তলৱণে কুৱেশ্যন নম্বৰ নাইনত দিছে কুবিভাজনত উদ্দীপনা যোগান ধৰা উদ্ভিদৰ সঞ্জীৱনী পদাৰ্থ হ'ল অপশ্যন এ অক্সিন অপশ্যন বি চাইটকাইনিন অপশ্যন চি এপচাইচিক এচিড অপশ্যন ডি দিছে হ'ল জিভাডেলিন অপশ্যন বি কাৰেক্ট চাইটকাইনিন তলৰ কোনটো মানুহৰ দেহৰ স্ত্ৰিজন অংগ নহয় অপশ্যন এ ডিম্বাহ হয় অপশ্যন বি দিছে জৰায়ু হয় অপশ্যন চি শুক্ৰবাহী নলী অপশ্যন ডি দিছে ফেলপিয়ান নলী অপশ্যন চি কাৰেক্ট পুৰুষৰ অংগ হয় স্ত্ৰিদেশৰ নহয় কুৱেশ্যন নম্বৰ ইলেভেনত দিছে কোনবিধ প্ৰজনন যিনিয় উপাদানৰ বিনিময় ঘটে অপশ্যন এ অজন প্ৰজনন অপশ্যন বি যৌন প্ৰজনন অপশ্যন ডি পুনৰ জীৱন অপশ্যন ডি মুকলোদম ইয়াৰ শুদ্ধটোৰটো হ'ব অপশ্যন বি যৌন প্রজনন কুশন টুয়েলভ দিচ্ছে তলত দিয়া কুনবিদ চারিত্রিক বৈশিষ্ট্য অর্জিত যার বাং বংশানুক্রমিক প্রবাহ নঘটে অপশন এ দিছে হল চম্রর বরণ অপশন বি দিছে চুলির প্রকৃতি অপশন ডি দিছে চকুর বরণ অপশন ডি দিছে দেশের আকৃতি অপশন ডি কানেক্ট দেশ আকৃতি কুয়েশন নম্বর থার্টিন সবার টুয়েলভ দিয়ে আছে ইয় থা থার্টিন কুৱেশ্যন নম্বৰ থাৰ্টিন দিছে সমতল দাপোনৰ দ্বাৰা গঠিত প্ৰতিবিম্বপচন এ অসৎ আৰু বিবৰ্ধিত বিব আৰু একে আকাৰৰ ডি সৎ আৰু একে আকাৰৰ ইয়াৰ শুদ্ধ চি অসৎ আৰু একে আকাৰৰ কুৱেশ্যন নম্বৰ ফৰটিন দিছে মানুহৰ চকুৱে চকুৰ লেন্সৰ ফকাশ দৈৰ্ঘৰ সাল সলনি কৰি বিভিন্ন দূৰত্বৰ অৱস্থিতি বস্তু ফকাছ কৰিব পাৰে ইয়াৰ কাৰণ হ'ল অপশ্যন এ প্ৰেছবায়পিয়া অপশ্যন বি উপযোজন ক্ষমতা অপশ্যন চি নিকট দৃষ্টিগ্ৰস্ততা অপশ্যন ডি হ'ল দূৰদৃষ্টিগস্ততা ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি উপযোজন ক্ষমতা কুৱেশ্যন নম্বৰ ফিফটিনত দিছে মানুহৰ চকে প্ৰতিবিম্ব গঠন কৰা স্থান হ'ল অপশ্যন এ অক্ষীপদ অপশ্যন বি দিছে কৰ্ণিয়া অপশ্যন চি দিছে আইৰিছ বা চকুৰ পতা অপশ্যন ডি দিছে চিলিয়াৰী পেশী ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ ৰেটিনা বা অক্ষিপত কুৱেশ্যন নম্বৰ ছিক্সটিন উমৰ সূত্ৰই তলৰ কোনটো তলৰ কোন কোন দুটা সম্পৰ্কৰ নিৰ্দেশ কৰে বিদ্যুৎ প্ৰৱাহ আৰু আধান নহয় আহ বিদ্যুৎ বি নম্বৰ দিছে বিদ্যুৎ বিভৱ আৰু আধান চি নম্বৰ দিছে বিদ্যুৎ প্ৰৱাহ আৰু বিভৱভেদ বি নম্বৰ দিছে ৰোধ আৰু আধান ইয়াৰ শুদ্ধটো হ'ব অপশ্যন চি বিদ্যুৎ প্ৰৱাহ আৰু বিভৱভেদ চম্বৰ গতি কৰা বলৰ মান সৰ্বাধিক হয় যেতিয়া প্ৰৱাসৰ দি চম্বু ক্ষেত্ৰৰ মাজৰ কোন ডেছ ডিগ্ৰী হয় অপশ্যন এ দিছে আমাৰ চাবা কুৱেশ্যন নম্বৰ কিমানত কি দিছে অপশ্যন এ দিছে জিৰ' ডিগ্ৰী অপশ্যন বি দিছে আমাৰ ফৰ্টি ফাইভ ডিগ্ৰী অপশ্যন চি দিছে নাইণ্টি ডিগ্ৰী অপশ্যন ডি দিছে কিমান ওৱান এইট্টি ডিগ্ৰী ইয়াৰ শুদ্ধটোৰটো হ'ব নাইণ্টি ডিগ্ৰী কুৱেশ্যন নম্বৰ এইটিনত দিছে জৈৱ গেছৰ প্ৰধান উপাদান হ'ল অপশ্যন এ হাইড্ৰজেন অপশ্যন বি কাৰ্বন ডাই অক্সাইড অপশ্যন চি হাইড্ৰজেন ছালফাইড অপশ্যন ডি মিথেন ইয়াৰ শুদ্ধতৰটো হ'ব অপশ্যন ডি কুৱেশ্যন নম্বৰ নাইনটিনত দিছে পৰিচিতন্ত্ৰত শক্তিৰ প্ৰৱাহ সদায় অপশ্যন এ দিছে একমুখী হয় অপশ্যন বি দিছে ডিমুখী হয় অপশ্যন চি দিছে বহু দিশত হয় অপশ্যন ডি দিছে কোনো নিৰ্দিষ্ট দিশ নাই ইয়াৰ শুদ্ধটো হ'ব অপশ্যন এ একমুখী হয় কুৱেশ্যন নম্বৰ টুৱেণ্টি দিছে চাবা বসনক্ষম ব্যৱস্থাপনৰ মূল তাৎপৰ্য হ'ল অপশ্যন এ ভৱিষ্যত প্ৰজন্মৰ প্ৰয়োজনীয়তাৰ বাবে প্ৰাকৃতিক সম্পদ সংৰক্ষণ কৰা অপশ্যন বি দিছে দ্ৰুত বিকাশৰ বাবে উপলব্ধ সম্পদসমূহ অপশ্যন চি দিছে উপলব্ধ প্ৰাকৃতিক সম্পদৰ মূল্য বৃদ্ধি কৰা অপশ্যন ডি দিছে প্ৰাকৃতিক সম্পদৰ ভাণ্ডাৰৰ বৃদ্ধি ইয়াৰ শুদ্ধটো হ'ব অপশ্যন এ ভৱিষ্যত প্ৰজন্মৰ প্ৰয়োজনীয়তাৰ বাবে প্ৰাকৃতিক সম্পদ সংৰক্ষণ কৰা কুৱেশ্যন নম্বৰ টুৰ এ নম্বৰটো চাবা তলৰ ৰাসায়নিক সমীকৰণটো সন্তুলন কৰা ইয়াত দিছে চাবা বেৰিয়াম ক্লোৰাইড হয় ছালফিঅৰিক এচিড দিছে ৰিয়েকশ্যন কৰি পেলাই কি হ'ব বি এ এ চবৰ বেৰিয়াম কি চাবা কেইটা আছে ইয়াত এটা

কুৱেশ্যন নম্বৰ চি কি দিছে চাবা তোৰ চি নম্বৰ ধাতুৰ নমনীয়তা গুণ কি কিতাপৰ পেজ নম্বৰ তোমালোকে থাৰ্টি এইট ওলাবা পেজ নম্বৰ থাৰ্টি এইটত ধাতুৰ পাত দীঘল কৰি তাৰলৈ পৰিবৰ্তন কৰিব পৰা গুণকে ধাতুৰ নমনীয়তা বোলে আৰু ঘাত সহনীয়তা তোমালোকে ষ্টাৰ দি ৰাখিবাটো কৰিবা তোৰ ডি নম্বৰ কুৱেশ্যনটো দিছে এলি এলুমিনিয়াম যথেষ্ট সক্ৰিয় ধাতু তথাপি ইয়াক ৰন্ধনত ব্যৱহাৰ কৰা বৰ্তন তৈয়াৰ কৰিবলৈ ব্যৱহাৰ কৰা হয় ইয়াত চাবা এক মাৰ্কৰ কাৰণে দিছে তেন্তে তোমালোকে ইয়াক লিখিব পৰা এলি এলুমিনিয়াম ধাতু পাতল ওজনৰ পাতল ওজনৰ কমা কম মূল্যযুক্ত আৰু তাপৰ সুপৰিবাহী সেইবাবে ইয়াক বাচন বৰ্তন তৈয়াৰ কৰিবলৈ ব্যৱহাৰ কৰা হয় কুৱেশ্যন নম্বৰ ই দিছে চাবা সমগনীয় শ্ৰেণীৰ দুটা ওচৰা ওচৰি সমগনৰ মাজত পাৰ্থক্য কিমান ইয়াত লিখিব পৰা সমগনীয় শ্ৰেণীৰ দুটা ওচৰা ওচৰি সমগনৰ মাজত পাৰ্থক্য হ'ল সিএইচ টু মূলক মানে সিএইচ টু মূলকর পার্থক্য থাকে বিউটনের গঠন চিত্র আঁকা বিউটনের গঠন চিত্র আঁকি পারি দিলাম দিবা ইয়াত হাইড্ৰজেন লগাই দিবা ইয়াত নলগাবা ইয়াত হাইড্ৰজেন হাইড্রোজেনা ইয়াতো হাইড্ৰজেন লাবা ইয়াতো হাইড্ৰজেন হাইড্রোজেনা ইয়াতো হাইড্ৰজেন ইয়াতো হাইড্ৰজেন ইয়াতো হাইড্ৰজেন ইয়াতো হাইড্ৰজেন ইয়াতো হাইড্ৰজেন লগাবা ইয়াত নিদিবা